অত্যাৱশ্যক সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে বাৰুকৈ জ্বলাকলা খুৱাই থকাৰ সময়তে এইবাৰ চৰকাৰে বিভিন্ন ক্ষেত্ৰত পুনৰ কৰ কাটল বৃদ্ধি কৰিছে। প্ৰতিটো খোজতেই যেন কৰ কাটল ভৰিব লাগিব সৰ্বসাধাৰণ নাগৰিকে। ইয়াকে লৈ বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিশেষকৈ সাংস্কৃতিক অনুষ্ঠান বিহুৰ দৰে অনুষ্ঠানতো কৰ কাটল বাৰুকৈ বৃদ্ধি কৰিছে আৰু তাকে লৈ খৰ্গগ্ৰস্ত হৈ পৰিছে সৰ্বসাধাৰণ নাগৰিক। মোৰ কাষত বৰ্তমান আছে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ। অখিল গগৈৰ পৰা জানিব বিচাৰিম কি ক'ব এই সন্দৰ্ভত, আচলতে সকলোতে কৰ বৃদ্ধি কৰিছে। আমি বাৰম্বাৰ কৈ আহিছিলোঁ যে বিজেপিৰ চৰকাৰখন হ'ল টেক্স টেৰৰিজিম, কৰৰ সন্ত্ৰাস চলোৱা চৰকাৰ। আমি বাৰম্বাৰ কৈ আহিছিলোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনত যিধৰণে অবাধে ধাৰ বা ঋণ বা লোন গ্ৰহণ কৰা হৈছে তাৰ শেষ পৰিণতি হ'বগৈ জনতাৰ ওপৰত অবিৰত আৰু অত্যাচাৰী কৰ আৰোপ। আৰু আমাৰ সেই কথাবিলাককে প্ৰতিপন্ন কৰি আজি চৰকাৰে আমি দেখিবলৈ পালোঁ যে এটা অভূতপূৰ্ব কৰ, অভূতপূৰ্ব বুলি এইকাৰণে কৈছোঁ দুটা কাৰণত। এটা হ'ল আমাৰ সাংস্কৃতিক, সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক জীৱনৰ প্ৰত্যেকটো কামৰ ওপৰত কৰ আৰোপ কৰিবলৈ লৈছে, এক নম্বৰ। আৰু দুই নম্বৰ যিটো কাম কৰিবলৈ লৈছে সেইটো হ'ল পুলিচৰ জৰিয়তে কৰ সংগ্ৰহ। পুলিচৰ জৰিয়তেতো কৰ সংগ্ৰহ কৰা নহয়, তো পুলিচৰ জৰিয়তে কৰ সংগ্ৰহ, দুটা অভূতপূৰ্ব কাম কৰিবৰ কাৰণে চৰকাৰখন আগবাঢ়ি গৈছে। আচলতে বিজেপি চৰকাৰে মানুহক ধৰ্মৰ কানি খুৱাই, মানুহৰ মাজত ধৰ্মীয় উন্মাদনাৰ সৃষ্টি কৰি, মানুহক হিন্দু মুছলমানৰ ৰাজনীতিত ব্যস্ত কৰি প্ৰত্যেকটো ক্ষেত্ৰতে কেনেকৈ লুণ্ঠন কৰিছে তাৰ এটা উৎকৃষ্টতম নিকৃষ্টতম উদাহৰণেই হ'ল আচলতে এই দুৰ্ভাগ্যজনক কৰ আৰোপ। আমি ৰাইজৰ দলে দাবী উত্থাপন কৰোঁ যে বৰ্তমান বিজেপি চৰকাৰখনে আমাৰ বিহু অনুষ্ঠানকে ধৰি যিকোনো সাংস্কৃতিক অনুষ্ঠানৰ ওপৰত, আমাৰ যিকোনো ৰাজনৈতিক অনুষ্ঠান অনুষ্ঠিত কৰিলে তাৰ ওপৰত, আৰু যিকোনো অৰ্থনৈতিক কাম কাজ কৰিলে তাৰ ওপৰত যিধৰণৰ কৰ আৰোপ কৰিছে এই কৰ উঠাই লওক। কোনো পধ্যে আমি অসমৰ ৰাইজে এনেকুৱা ধৰণৰ অবৈধ, অন্যায় আৰু জনগণ বিৰোধী কৰক কেতিয়াও আমি সমৰ্থন কৰিব নোৱাৰোঁ। মই মুখ্যমন্ত্ৰীক এজন বিধায়ক হিচাপে দাবী উত্থাপন কৰিছোঁ, এজন বিধায়ক হিচাপে আহ্বান জনাইছোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি যি কৰ আৰোপ কৰিব খুজিছে এই কৰ কেতিয়াও মানি লোৱা নহ'ব। এই কৰ কেতিয়াও মানি লোৱা কোনো জনতাই উচিত নহয়। আপুনি কৰা ভুল অৰ্থনৈতিক নীতিৰ কাৰণে, আপোনাৰ মিছমেনেজমেণ্টৰ কাৰণে আৰু আপুনি কৰা বিলাসিতাৰ কাৰণে সমগ্ৰ ৰাইজে এতিয়া ভুগিবলগীয়া হৈছে। আপুনি বিয়া খাবৰ কাৰণে হেলিকপ্টাৰ লৈ যায় গুৱাহাটীৰ পৰা, আপুনি খেত্ৰীলৈ হেলিকপ্টাৰ লৈ বিয়া খাবলৈ যায়, আপুনি বেলেগ ৰাজ্যত যেতিয়া নিৰ্বাচন হয় তাত অসমৰ ৰাইজৰ টকাৰে আপুনি চাৰ্টাৰ্ড ফ্লাইট লৈ যায়, প্ৰত্যেকটো ক্ষেত্ৰতে আপুনি যি ব্যাপক ৰূপত টকা খৰচ কৰিছে, আপুনি কেবিনেট বৈঠকৰ কাৰণে পইচা খৰচ কৰিছে, আপুনি বিহুৎসৱৰ কাৰণে ব্যাপক ৰূপত পইচা খৰচ কৰিছে, প্ৰত্যেকটো কথাতে কেৱল আপোনালোকে কেৱল আপুনি কেৱল আনন্দ উৎসৱ উপভোগ কৰি কৰি অসমৰ জনতাৰ ধন শেষ কৰি পেলাইছে, যাৰ ফলস্বৰূপে আজি আপুনি 1,42,000 কোটি টকা ধাৰত পুত গৈছে। 1,42,000 কোটি টকাৰ ধাৰত যেতিয়া পুত গৈছে তেতিয়াহ'লে আপুনি বাধ্য হৈ আপুনি কি কৰিবলগীয়া হৈছে, এফালেদি হিতাধিকাৰী আপুনি আঁচনিবিলাক তৈয়াৰ কৰিছে আৰু আনফালেদি উৎপাদনমূলক কোনো কাম কৰিব নোৱাৰাৰ কাৰণে আপুনি এতিয়া জনতাৰ ওপৰত এনেকুৱা ধৰণৰ অবৈধ কৰ জাপি দিবলগীয়া হৈছে। আমি এই অবৈধ কৰৰ বিৰোধিতা কৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি এই কৰ উঠাই লওক। আপুনি কেতিয়াও এনেকুৱা জিজিয়া কৰ, ব্ৰিটিছে যেনেকৈ তামোল গছৰ ওপৰত কৰ লগাইছিলে, যেনেকৈ নাঙলৰ ওপৰত কৰ লগাইছিলে, তেনেকৈ অসমৰ প্ৰত্যেকজন মানুহৰ অৰ্থনৈতিক কাম কাজৰ ওপৰত, ৰাজনৈতিক কাম কাজৰ ওপৰত, সাংস্কৃতিক কাম কাজৰ ওপৰত যেনেকুৱা ধৰণৰ আপুনি অবৈধ কৰ আৰোপ কৰিছে এইটো উঠাই ল'বৰ কাৰণে আমি আপোনাক আহ্বান জনাইছোঁ, দাবী জনাইছোঁ। এয়া হৈছে ৰাজ্য দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ ভাষ্য। কোনো কাৰণতে এনেধৰণৰ কৰ মানি লোৱা নহ'ব আৰু ৰাইজক এই বিৰুদ্ধে, ইয়াৰ বিৰুদ্ধে সৰব সজাগ কৰিবলৈও তেওঁলোকে প্ৰচেষ্টা চলাব বুলি স্পষ্ট কৰি দিছে।